এই মুহূৰ্তত জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 জুন। আজিৰ দিনটোতে অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটা গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খবৰ অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ। এছআই জুনমণি ৰাভাৰ মৃত্যুৰ সন্দৰ্ভত এই মুহূৰ্তত ডাঙৰ খবৰটো আহি পৰিছে। আমি সবিশেষ জনাবলৈ যত্ন কৰিম আমাৰ সমুদৰ্শকক। CBI তলব কৰিছে মৰিকলং থানাৰ আৰক্ষী বিষয়া মনোজ বৰাক। নগাঁৱৰ আৱৰত্ত ভৱনত উপস্থিত মনোজ বৰা। জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ পিছৰ পৰা মৰিকলং থানাত কৰ্মৰত হৈ আছে মনোজ বৰা। মৰিকলং থানাৰ কম্পিউটাৰে লৈ অনা হৈছে আৱৰত্ত ভৱনলৈ। শীঘ্ৰে SP লীনা দলে তদন্তৰ আওতালৈ অহাৰ সম্ভাৱনা। এজনৰ পাছত আন এজন আৰক্ষী বিষয়াক জেৰা এবাৰ CBI দলৰ। পুৱাই পুনৰ আৰক্ষী বিষয়া আভাজ্যোতি ৰাভাক CBI জেৰা আৰু পুৱাই পুনৰ আৰক্ষী বিষয়া আভাজ্যোতি ৰাভাক জেৰা চলাই গৈছে। আভাজ্যোতিক জেৰাৰ বাবে মাতি পঠিয়াইছিল CBI দলটোৱে আৰু জুনমণিৰ মৃত্যুৰ সৈতে নাম সাঙৰ খাইছিল আভাজ্যোতি ৰাভাৰ। আমি এই মুহূৰ্তত জুনমণি ৰাভাৰ মৃত্যুৰ সন্দৰ্ভত ডাঙৰ খবৰটো জনাই গৈছোঁ যে জুনমণিৰ মৃত্যুৰ সৈতে নাম সাঙৰ খাইছিল আভাজ্যোতি ৰাভাৰো। আভাজ্যোতিৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিছিল জুনমণি ৰাভাৰ মাতৃয়ে। মৃত্যুৰ দিনা আভাজ্যোতি ৰাভাৰ সৈতে আছিল জুনমণি। দেওবাৰেও CBI জেৰা চলাইছিল আভাজ্যোতি ৰাভাক আৰু আনহাতে নিলম্বিত OC মনোজ ৰাজবংশীক পুনৰ জেৰা কৰিছে CBI। জুনমণি ৰাভাৰ এই মুহূৰ্তত মৃত্যুৰ ডাঙৰ খবৰটো আমি সবিশেষ জনাইছোঁ আমাৰ সমদৰ্শকক। এই মুহূৰ্তত জনাইছোঁ আমাৰ দ্বিতীয় নম্বৰ খবৰটোত আছে ৰাজ্যত বতৰে ল'ব আৰু ভয়ংকৰ ৰূপ। যিহেতু কেইবাদিনো ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুছলধাৰৰ লগতে নেৰানেপেৰা বৰষুণ দেখিবলৈ পোৱা গৈছে আৰু এই বৰষুণৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট। আৰু ৰেড এলাৰ্ট জাৰি কৰা জিলাকেইখনৰ নাম আমি সবিশেষ জনাই যাম আমাৰ সমদৰ্শকক। 19 আৰু 20 জুন তাৰিখে ৰাজ্যত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। এবাৰ বতৰ বিজ্ঞান কেন্দ্ৰই কিন্তু ৰেড এলাৰ্ট জাৰি কৰিছে। অসমৰ লগতে মেঘালয়তো জাৰি কৰা হৈছে ৰেড এলাৰ্ট। কেৱল অসমেই নহয়, মেঘালয়তে কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট। ৰেড এলাৰ্টৰ সময়ত হ'ব মুছলধাৰ বৰষুণ, আহিব প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি। কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁৱত ৰেড এলাৰ্ট জাৰি কৰিছে এইবাৰ বতৰ বিজ্ঞান কেন্দ্ৰই। ইয়াৰ লগতে গোৱালপাৰা, কামৰূপ, নলবাৰী, ডিমা হাছাওত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যৰ আন প্ৰান্ততো হ'ব মুছলধাৰ বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই কিন্তু সতৰ্কতা জাৰি কৰিছে। ৰাজ্যত বতৰে ল'ব এবাৰ ভয়ংকৰ ৰূপ। কেইবাখনো জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে। আমি জিলাকেইখন আকৌ এবাৰ জনাইছোঁ আমাৰ সমদৰ্শকক। কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁৱতো ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ইয়াৰ লগতে গোৱালপাৰা, কামৰূপ, নলবাৰী, ডিমা হাছাওতো কিন্তু অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যৰ আন প্ৰান্ততো হ'ব মুছলধাৰ বৰষুণ বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা জাৰি কৰিছে। এই মুহূৰ্তত জনাইছোঁ আমাৰ তৃতীয় খবৰটো। আমাৰ তৃতীয় খবৰটোত আছে স্মাৰ্ট মিটাৰক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। আৰু স্মাৰ্ট মিটাৰৰ বিল বৃদ্ধিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুনৰবাৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰিবলৈ দেখিব পোৱা গৈছে। এই মুহূৰ্তত সবিশেষ জনাই যাম আমাৰ সমদৰ্শকক। স্মাৰ্ট মিটাৰৰ বিল বৃদ্ধিৰ প্ৰসংগক লৈ উদ্বিগ্ন হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ওৰে নিশা হাৰে থাকি স্মাৰ্ট মিটাৰৰ তথ্য পৰ্যবেক্ষণ মুখ্যমন্ত্ৰী শৰ্মাৰ। প্ৰয়োজনত ন্যায়িক তদন্তৰ বাবেও সাজু হ'ব চৰকাৰ। স্মাৰ্ট মিটাৰৰ তথ্য গভীৰভাৱে বিশ্লেষণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু উদাহৰণসহ দাঙি ধৰিলে ইয়াৰ তথ্য এজনকৈ 100জন গ্ৰাহকৰ তথ্য পৰীক্ষা। এবাৰ আৰু 100জন গ্ৰাহকৰ তথ্য পৰীক্ষা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। স্মাৰ্ট মিটাৰ ব্যৱহাৰৰ ফলত কমিছে ইউনিটৰ পৰিমাণ মন্তব্য মুখ্যমন্ত্ৰী শৰ্মাৰ। আৰু স্মাৰ্ট মিটাৰৰ টকা কোনেও খাব নোৱাৰে বুলিও মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। আৰু স্মাৰ্ট মিটাৰ কৰি কাৰো উপাৰ্জন বৃদ্ধি পোৱা নাই বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰী শৰ্মাই। আৰু স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰি অধিক ধন লাভ কৰিলে ৰাইজকে ঘূৰাই দিয়া হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তত জনাইছোঁ আমাৰ চতুৰ্থ খবৰটো আছে এটা সুখবৰ। বিশ্ব ৰেকৰ্ড কৰা বিহুৱতীক সুখবৰ দিলে হিমন্ত চৰকাৰে। 28-29 জুনত নাচনী ঢুলীয়াক প্ৰদান কৰা হ'ব 25,000কৈ টকা। এই মুহূৰ্তত সবিশেষ খবৰটো জানি লওক।
প্ৰত্যেক জিলাতে সভা অনুষ্ঠিত কৰি নাচনী ঢুলীয়াক দিয়া হ'ব 25,000কৈ নগদ ধন ৰাজ্যিক কেবিনেটে ঘোষণা কৰিলে বিহুৱতীক দিয়া মাননিৰ তাৰিখ কেৱল আখৰা কৰি জিলাতে থাকি যোৱাসকলক দিয়া হ'ব 10,000কৈ টকাৰ লগতে লাভ কৰিব বিশ্ব ৰেকৰ্ড কৰা সেই চাৰ্টিফিকেটখন ডিব্ৰুগড় আৰু শোণিতপুৰত মুখ্যমন্ত্ৰীৰ উপস্থিতিত দিয়া হ'ব এই মাননিৰ লগতে প্ৰমাণপত্ৰ আপোনাৰ পৰা কোনো চৰকাৰী বিষয়াই উৎকোচ বিচাৰিছে নেকি যদি বিচাৰিছে তেনেহলে আপুনি কি কৰিব সবিশেষ জানক এইখন ভিডিঅ'ৰ মাধ্যমত মাটি বাৰীৰ কাম কাজক লৈ কোনো বিষয়াই আপোনাৰ পৰা উৎকোচ বিচাৰিছে নেকি ডিটিঅ'ৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎকোচ বিচাৰিছে নেকি উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰত আপুনি যোগাযোগ কৰক নম্বৰ কেইটা মুকলি কৰা হৈছে সবিশেষ জনাই যাম উৎকোচ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ যি নম্বৰসমূহৰ জৰিয়তে আপুনি চৰকাৰক আপুনি জনাব পাৰে যে এইসমূহ লোকে আপোনাৰ পৰা উৎকোচ বিচাৰি আছে এইসমূহ নম্বৰ আপুনি মনত ৰাখক আৰু এই নম্বৰৰ জৰিয়তে আপুনি দিয়ক ইয়াৰ অভিযোগ যিকোনো দুৰ্নীতি দেখিলে তাৎক্ষণিকভাৱে যোগাযোগ কৰক আপুনি এইসমূহ নম্বৰত দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰণ সঞ্চালকালয়ে মুকলি কৰিছে এই কেইটা নম্বৰকেইটা আমি সবিশেষ জনাই গৈছোঁ প্ৰথমতে মুকলি কৰিছে এটা হোৱাটছএপ নম্বৰ 6026901243 নম্বৰ হোৱাটছএপ আপুনি কৰিব পাৰে এই নম্বৰটোৰ জৰিয়তে আৰু টল ফ্ৰী নম্বৰ হৈছে 180034533767 নম্বৰ টল ফ্ৰী নম্বৰ নিয়ন্ত্ৰণ কক্ষ আমি কেইবাটাও গুৰুত্বপূৰ্ণ নম্বৰসমূহ দেখুৱাই আছোঁ আপোনালোকে এই নম্বৰসমূহ নোট কৰি ল'ব অথবা স্ক্ৰীনশ্বট লৈ ল'ব নিয়ন্ত্ৰণ কক্ষ 036124629295 নিয়ন্ত্ৰণ কক্ষৰ এইটো নম্বৰ আৰু আৰক্ষী অধীক্ষক নম্বৰ দুটা মুকলি কৰা হৈছে 6026903481 আৰু 6026903483 নম্বৰ আৰক্ষী অধীক্ষকৰ আৰু অতিৰিক্ত আৰক্ষীৰ বাবে মুকলি কৰা হৈছে 6026903418 নম্বৰ আপুনি ইয়াৰ অভিযোগ দাখিল কৰিব পাৰে অভিযোগৰ কথা বৰ্ণনা কৰি আপুনি ইমেইলো কৰিব পাৰে ইমেইল মুকলি কৰা হৈছে ইমেইলটো হৈছে complaints.vac@gmail.com ইমেইলটো আকৌবাৰ জনাইছোঁ মনত ৰাখিব complaints.vac@gmail.com টুইটাৰ হৈছে @dirbac Assam